জনসাধারণৰ প্ৰতি মোৰ কৃতজ্ঞতা আছে যে তেওঁলোকে মোক সাংসদ হিচাপে দিল্লীলৈ পঠালে। আৰু এইটো মই তৃতীয় নিৰ্বাচন, তিনিবাৰকৈ মই সাংসদ হৈছোঁ। এই যে এটা মৰ্যাদা যে মই পালোঁ, সেই মৰ্যাদাটো মোক পুৰণি কলিয়াবৰ লোকসভা সমষ্টিৰ ৰাইজে আৰু কৰ্মীখিনি দিছে। আজি য'ত মই আছোঁ, মই য'ৰ পৰা মই আৰম্ভ কৰিলোঁ, মই সেই নিজৰ ভেটিটো মই পাহৰি যাব নোৱাৰোঁ। য'ৰ পৰা মোৰ ৰাজনৈতিক যাত্ৰা আৰম্ভ হ'ল, মোৰ পুৰণি কলিয়াবৰ লোকসভা সমষ্টিত, মই সেই সমষ্টিৰ ৰাইজ আৰু কৰ্মীখিনিক পাহৰি যাব নোৱাৰোঁ। আৰু তেওঁলোকৰ ওচৰত আহি সেৱা আগবঢ়াই আশীৰ্বাদ বিচাৰি পুনৰবাৰ তেখেতৰ লগত মোৰ সংযোগটো থাকিব, সম্পৰ্কটো থাকিব, এইখিনিয়ে কথা ক'বলৈ আহিছোঁ। এটা কথা হৈছে, চৰ্চিত হৈছে যে দল এৰি যিহেতু বিজেপিত যোগদান কৰিছে, বহুত জ্যেষ্ঠ কংগ্ৰেছ এৰি বিজেপিত যোগদান কৰিছে, এই মুহূৰ্তত ঠিক হ'ব তেখেতসকলৰ আপোনাৰ আছিল? আমাৰ কংগ্ৰেছৰ মানুহখিনি কয় যে যিখিনি মানুহ গৈছে আকৌ ঘূৰি আহিব নালাগে, আমি নিজৰ কৰ্মীখিনিৰ কথা আমি গুৰুত্ব দিওঁ, আৰু সেইকাৰণে লাহে লাহে আমি দৰ্জাটো মুকলি কৰোঁ। কিন্তু বিজেপিত তেওঁলোকে নিজৰ কৰ্মীখিনিৰ কথা নুশুনে। বিজেপি কৰ্মীখিনিয়ে কৈ আছে এইকেইটা কংগ্ৰেছৰ মানুহ কিয় লৈছে, এইকেইটা কাৰণেহে কংগ্ৰেছ দুৰ্বল হৈছে, এইকেইজন মানুহক আপোনালোকে বিজেপিৰ দলটোক যোগদান কৰাই বিজেপিৰ দলটোক ধ্বংস কৰিছে। কিন্তু কিবা কাৰণত বিজেপি কৰ্মীখিনি কথা বিজেপি নেতৃত্ব কাণত নপৰে, যিসকল বৰ্তমান নেতৃত্ব লৈছে। আৰু সেইকাৰণে আজি মানুহে কয় বা আগতে কৈছিল যে কংগ্ৰেছক কংগ্ৰেছেহে হেৰায়, এতিয়া মানুহ ক'বলৈ আৰম্ভ কৰিছে যে বিজেপিক বিজেপিয়ে হেৰাইছে। মানে কংগ্ৰেছৰ বেয়া দিনত যিসকল গুচি গৈছিল, এতিয়া ভাল দিনত যদি আহিব বিচাৰে তেন্তে দুৱাৰ খোলা থাকিবলৈ বন্ধ থাকিব। আমাৰতো লোকতান্ত্ৰিক দল, আমি কৰ্মীখিনিক যি কথা কয় আমি কৰ্মীখিনিৰ লগত আলোচনা কৰোঁ, নেতৃত্বৰ লগত আলোচনা কৰোঁ। এতিয়া আমাৰ কংগ্ৰেছ দলৰ ভিতৰত কিমান আমাৰ সাংসদসকল আছে, প্ৰাক্তন সাংসদসকল আছে, যে যিসকলে কেতিয়াবা কেমেৰাৰ সন্মুখত কয় যে মই কংগ্ৰেছৰ কামখিনি ভাল পোৱা নাই, মই পি চি চিৰ কামখিনি মই ভাল পোৱা নাই, আমি কি কৰোঁ? তেতিয়া আমি সেইজনক সন্মান কৰি দলীয় মঞ্চত মাতি আনি কথাখিনি আমি আলোচনা কৰোঁ যে তেওঁলোকৰ অভিযোগ কি। আমি লোকতান্ত্ৰিকভাৱে, আমি এটা লোকতান্ত্ৰিক দল, সকলৰ কোৱা এটা অধিকাৰ আছে, সকলোকে আমি দলীয় মঞ্চত নিমন্ত্ৰণ জনাই সন্মান সহকাৰে তেখেতৰ লগত আলোচনা কৰোঁ। কিন্তু ইয়াত আমি দেখিছোঁ এজন জ্যেষ্ঠ বিধায়কে দলক ভাল পোৱাৰ কাৰণে ভাল পৰামৰ্শ দিছে, সেই জ্যেষ্ঠ বিধায়কজনক ওপৰত একশ্যন ল'বলৈ বিচাৰে। কোনোবা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী দলটোক ভাল পায়, সেইকাৰণে পৰামৰ্শ দি আছে যে দলটোক শুদ্ধ কেনেকৈ কৰিব লাগে, তেওঁক ওপৰত চৌকাচ দিবলৈ বিচাৰে। এজন প্ৰাক্তন বিধায়ক নামনি অসমৰ, মানে য'ত আৰ এছ এছৰ ঘাটি, আৰ এছ এছৰ অভিভাৱক সেই সমষ্টিত, তেওঁহে তেওঁ নিজৰ দলটোক ভাল পায় কিবা পৰামৰ্শ দিছে, আকৌ তেওঁকহে নাকচ কৰি তেওঁকে অপমানিত কৰে। তো সেইটো আমাৰ পৰম্পৰা নহয়, সেইটো আমাৰ আদৰ্শ নহয়। যি আমাৰ ৰাজনৈতিক সিদ্ধান্ত ল'বলগীয়া আছে, মানুহ যোগ কৰা, মানুহ ঘূৰাই না, প্ৰত্যেক সিদ্ধান্ত আমি কৰ্মীখিনিৰ লগত আলোচনা কৰাৰ পিছতহে আমি সেই সিদ্ধান্ত লওঁ। মুখ্যমন্ত্ৰী কৈছে মৃণাল শইকীয়াৰ লগতে কেইবাগৰাকী বিধায়কে কংগ্ৰেছৰ জয় হোৱাটো যোগদান কৰিব পাৰে, তেনেকুৱা কিবা কথা আছে নেকি? তেওঁ কিবা কাৰণত বেয়া পায় তেওঁক ঠেলি দিবলৈ বিচাৰিছে, এইটো বেলেগ কথা। মই ভাবোঁ বিজেপিৰ আদৰ্শৰ বাবে মৃণাল শইকীয়া ডাঙৰীয়াৰ ওচৰত বেছি জ্ঞান আছে, বিজেপি ইতিহাসৰ বাবে, বিজেপি ইতিহাসৰ ওপৰত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ তুলনাত মৃণাল শইকীয়া ডাঙৰীয়া বেছি জ্ঞান আছে মই ভাবোঁ দেই। নাই নহয়, আদৰ্শগত বিধায়ক আৰু তাত এনেকুৱা কিমান কট্টৰ বিজেপি আছে, কিন্তু আজিৰ তাৰিখত বিজেপি দলৰ ভিতৰত কট্টৰ বিজেপি নেতাসকলৰ স্থানেই নাই। যিসকল সুবিধাবাদী বিজেপি তেওঁলোকৰহে স্থান আছে, তেওঁলোকৰে মান সন্মান আছে। যিসকল কট্টৰ বিজেপি, নগাঁৱত কওক, নলবাৰীত কওক, শিলচৰত কওক, হোজাইত কওক, খুমটাই কওক, যিসকলে বেয়া দিনত বিজেপি কৈছে, মানে কট্টৰ বিজেপি, সেইখিনি আজি বিজেপি নহয়। যিসকল অলপ দিন আগতে সোমাইছে সুবিধাবাদী মানুহ, কেছ আছে, ফাইল আছে,
নিজকে বচাবলে বিজেপিত সোমাইছে, সেইকেইটাই আসল বিজেপি। আপনি এৰিব নালাগে, মইতো কৈছো, মইতো নিমন্ত্ৰণহে জনাইছো। মুখ্যমন্ত্ৰী সদায় নিমন্ত্ৰণ থাকিল যে গোলাঘাট, শিৱসাগৰ, যোৰহাট, ডিব্ৰুগড়, তিনিচুকীয়া বাৰম্বাৰ আহি থাকিব লাগে, কিন্তু অকলে আহিব নালাগে, সোঁহাত আৰু বাঁহত লৈ আহিব লাগে। আজি যেতিয়া বক্সিঙৰ খেল হয়, যেতিয়া বক্সিং হৈ থাকে, তেতিয়া আমি সকলোৱে আমি বক্স কৰি থাকোঁ। যেতিয়া জুডো খেল হয়, কাৰাটে খেল হয়, খেলৰ মাজতো আমি ইজনে সিজনকে আমি আক্ৰমণ কৰোঁ, কিন্তু খেল হৈ যোৱাৰ পিছত যিজনে জিকিলে, এইটোতো খেলৰ নিয়ম যে যিজনে জিকিলে আমি তেওঁক শুভেচ্ছা জ্ঞাপন কৰোঁ, খেলত নহয় নেকি? তো সেইকাৰণে যেতিয়া আমি ৰাজনীতিও এটা খেলটো, এইটো আমি কাকো ব্যক্তিগতভাৱে বেয়া পোৱা নাই, খেল হৈ গ'ল, নিৰ্বাচন হৈ গ'ল। মইতো তপন গগৈৰ বিৰুদ্ধে মই একো কোৱা নাই, আৰু তপন গগৈ ডাঙৰীয়াক এতিয়াও মই কৈছোঁ যে তেওঁ যোৰহাটৰ প্ৰাক্তন সাংসদ, নিশ্চয় 5 বছৰ তেওঁ যথেষ্ট জ্ঞান আছে। মই তেওঁৰ ওচৰত যাম, মই তেখেতৰ পৰামৰ্শ ল'ম, ক'ত তেওঁলোকৰ কামখিনি অধুৰা হৈছে মই জানিবলৈ চেষ্টা কৰিম। অধুৰা কাম যদি উন্নয়নৰ সম্পৰ্কত পূৰণ কৰিব লাগে, মই পূৰণ কৰিবলৈ চেষ্টা কৰিম। তো তাৰমানে মই বিজেপি গৈ আছোঁ নেকি? তাৰমানে মই তপন গগৈ ডাঙৰীয়া কংগ্ৰেছক আহিবলৈ নিমন্ত্ৰণ জনাইছোঁ নেকি? সেইকাৰণে যুক্তিহীন কথাবোৰ মুখ্যমন্ত্ৰী কৈ আছে।